হাই গাইজ, আজি আমি গৈ আছোঁ হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰলৈ। আৰু আমি এই ভিডিঅ'টোত আপোনালোকক মন্দিৰৰ পৰিৱেশ যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। আৰু আমি আহি আহি এই পালোহি হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰ। আমি এতিয়া মন্দিৰৰ ভিতৰলৈকে সোমাই যাওঁ। আৰু আমি অৱশেষত আহি পালোঁ। আৰু এতিয়া আমি ভৰি হাত ধুবলৈকে আহিছোঁ। আৰু ইয়াৰ পুখুৰীটোত আমি আহিয়ে দেখা পালোঁ এটা বৃহৎ কাছ। মানে মই কাছ দেখিয়ে পোৱা নাছিলোঁ, আজিয়ে প্ৰথম দেখিছোঁ লাইফত কাছ। কাছৰ অভিজ্ঞতা মোৰ বিশেষ নাই। এইটো এটা বৃহৎ কাছ আৰু এই কাছৰ থকা পুখুৰীটোৰ পৰিৱেশ চাওক না আপোনালোকে। আৰু ইয়াত সকলোৱে বিস্কুট কিবা কানি খাবলৈ দিয়ে মাছবোৰক, আৰু মাছবোৰৰ ওপৰলৈ উঠি আহি কিনে খায়। আমিও দিছোঁ। আৰু আমি এই মন্দিৰৰ পৰিৱেশবোৰ আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে চাই ভিডিঅ'টো চাই থাকক। আৰু এইখন হৈছে এখন কেণ্টিন। ইয়াত কোনোবাই লগানে ভগানে আহি ইয়াত ভাত খাবলৈ বা যি খাবলৈ ইচ্ছা কৰে সকলো পোৱা যায়। এইবোৰ কাষত আছে দোকান। আৰু এইটো হৈছে মন্দিৰ। এই মন্দিৰটো নতুনকৈ স্থাপন কৰি আছে, মানে বনাই আছে নতুনকৈ। ইয়াত এই মন্দিৰটো বহুত আগতে বনোৱা আছিল, এতিয়া আকৌ নতুনকৈ মেৰামতি কৰি আছে। আমি আৰু ওপৰত আৰু এটা মন্দিৰ আছে, সেই মন্দিৰটোলৈ আমি গৈ আছোঁ। এইটো পুখুৰীটোৰ পৰিৱেশ চাওক। আৰু মই এতিয়া ওপৰলৈ গৈ আছোঁ আপোনালোকক ওপৰৰ পৰিৱেশবোৰ দেখুৱাবলৈকে। ওপৰত এটা মন্দিৰ আছে, মন্দিৰটো গ'লে খুব ভাল লাগে। আৰু আপোনালোকে মন্দিৰটো মই দেখুৱাবলৈ যিমান পাৰোঁ সিমান দেখুৱাবলৈকে চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো খালি শেষলৈকে চাই থাকিব। সেইবোৰ বান্দৰৰ পোৱালি আৰু সেইকেইটা বান্দৰ, আৰু এই বান্দৰবোৰৰ ওপৰলৈ গৈ আছে। পাহাৰৰ ওপৰত পাহাৰ আছে আৰু এই ওপৰত মানুহবোৰে খাদ্য খাই আছে। মানে কমিটিয়ে এই মানুহবোৰক যিমান মানুহ আহে সকলোকে খোৱাৰ ব্যৱস্থা কৰি দিয়ে। আৰু আমিও খাইছোঁ, আৰু আপোনালোকে আহিলেও এই মন্দিৰটোত আপোনালোকে খাদ্য খাবলৈ পাব। আৰু এইটো মন্দিৰৰ গেট ওপৰত মই ওপৰলৈ উঠি আহিলোঁ। আৰু মই এতিয়া মন্দিৰৰ পৰিৱেশ আপোনালোকক যিমান পাৰোঁ সিমান দেখুৱাবলৈ চেষ্টা কৰিম। এইটো হৈছে মন্দিৰ, তাত মানুহবোৰে খাদ্য খাই আছে। আৰু ইয়াত এইটো কি বুলি বা কয় মই নাজানো সিমান, কাৰণ কিয় মই ইয়ালৈ আজি প্ৰথম আহিছোঁ। কাষৰতে আহি ৰ'লেহি মই চমকো। আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ। আৰু এই চেনেলটো সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বাই বাই। দুবাহু প্ৰসাৰিলে সৃষ্টিৰ আকুল।